নমস্কাৰ, জ্ঞানৰ জ্যোতি চেনেলত আপোনাৰ স্বাগতম। কালিয়ালি ৰিগাং উৎসৱ কেতিয়া পালন কৰা হয়? উত্তৰ, ফাগুন মাহৰ প্ৰথম বুধবাৰে। উমফা পূজা কোন জনগোষ্ঠীয়ে পালন কৰে? উত্তৰ, আহোমসকলে। চমাংকান কোন জনগোষ্ঠীয় সংস্কৃতি? উত্তৰ, কাৰ্বিসকলৰ মৃতকৰ শ্ৰদ্ধানুষ্ঠান। বাগুৰুম্বা কোন জনগোষ্ঠীয়ে পালন কৰে? উত্তৰ, বড়ো। ফৰকান্তি কোন জনগোষ্ঠীয়ে পালন কৰে? উত্তৰ, ৰাভাসকলৰ মৃতকৰ শ্ৰদ্ধানুষ্ঠান। বাইখু কোন জনগোষ্ঠীয়ে পালন কৰে? উত্তৰ, ৰাভাসকল। খেৰাই পূজা কোন জনগোষ্ঠীয়ে পালন কৰে? উত্তৰ, বড়ো জনগোষ্ঠী। প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটিৰ নাম কি? উত্তৰ, বনকুঁৱৰী, কবি চন্দ্ৰকুমাৰ আগৰৱালা। সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি? উত্তৰ, বনফুল। প্ৰথম অসমীয়া সামাজিক নাটকখনৰ নাম কি? উত্তৰ, ৰাম নৱমী। অসমৰ একমাত্ৰ পাহাৰীয়া চহৰখনৰ নাম কি? উত্তৰ, হাফলং। বনফুলৰ কবি কোন? উত্তৰ, যতীন্দ্ৰনাথ দুৱৰা। অসমৰ আটাইতকৈ পৰিষ্কাৰ চহৰখনৰ নাম কি? উত্তৰ, তেজপুৰ। ডিব্ৰুগড় জিলাত থকা বিমানবন্দৰটোৰ নাম কি? উত্তৰ, মোহনবাৰী বিমানবন্দৰ। প্ৰথম অসমীয়া বেৰিষ্টাৰগৰাকী কোন আছিল? উত্তৰ, আনন্দৰাম বৰুৱা। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।